এভরিওয়ান জব এডুকেশন চ্যানেলত আপোনালোক স্বাগতম জানাইছো। ইতিমধ্যে বহুত ভাল খবর আৰু ইতিমধ্যে বহুতে মেসেজ কৰি আছিল যে ভাৰতীয় খাদ্য নিগমত চাকৰি আবেদন কেতিয়া কৰিব হ'ব, কাৰণ আমাৰ যেটো ইউটিউব চ্যানেল হয় ইউটিউব চ্যানেলটো আপোনালোক জনায় আছিল ভাৰতীয় খাদ্য নিগমত আপোনালোক যেতিয়া ৰিলিজ ডেট জনাব আপোনালোক মাজত আগতীয়াকৈ জনাম। আৰু ইতিমধ্যে আজি অফিচিয়েল ডেট ৰিলিজ হ'ল 5,850 পদৰ বাবে, আৰু ইয়াতে উল্লেখ কৰিছে নৱেম্বৰ আগত আপোনালোকে চাকৰি পাব, অৰ্থাৎ আপোনালোকৰ খুব সোনকালে তাৰিখটো ইয়াত মুকলি কৰি দিলে, তাৰিখটো আপোনালোকৰ মাজত আলোচনা কৰিম আৰু আবেদনৰ তাৰিখ ঘোষণা কৰি দিলে বহুত ভাল খবৰ, কাৰণ বৃহৎ পদ এই পদটোত আছে ভাৰতীয় খাদ্য নিগমৰ চাকৰিকেইটাত। আৰু আপোনালোকে নিশ্চিতৰূপে সম্পূৰ্ণৰূপে ডিটেইলটো চাব, কাৰণ কি কি তাত কোৱালিফিকেশ্যন বিচাৰিছে সকলোখিনি আপোনালোকৰ মাজত এটা ভিডিঅ' বনাইছিলোঁ যদিও সকলোখিনি ইয়াত উল্লেখ কৰিম, আৰু লগতে আবেদনৰ তাৰিখটো আপোনালোকৰ মাজত সকলোখিনি জনাম। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু সকলোখিনি আপডেট পাই থাকিবলৈ হ'লে সকলোতকৈ আগতীয়াকৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি থ'ব, কাৰণ সকলোখিনি যিখিনি প্ৰথম পদ যিখিনি প্ৰথম আপডেট আহে আপোনালোকৰ মাজত সকলো পদৰ ইয়াত আলোচনা কৰা হয়। বলকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিটো FCI ৰিকুৱাৰমেণ্টৰ কাৰণে আপোনালোকৰ পদ মুকলি হৈছে, ৰিকুৱাৰমেণ্ট ফৰ ফুড এছিষ্টেণ্ট ক্লাৰ্ক ফুড ইনস্পেক্টৰ, এই তিনিটা বিভাগৰ বাবে ওলাইছে। আৰু ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন কি কি লাগিব, 12th পাছ লাগিব, মই এইখিনি সকলোখিনি দেখুৱাম, আৰু গ্ৰেজুৱেশ্যন লাগিব। আৰু ইয়াতে উল্লেখ কৰিছে ফুড ইনস্পেক্টৰ কাৰণে 1,560 পদ হয়, আৰু ক্লাৰ্ক ইন হেডকোৱাৰ্টাৰৰ কাৰণে ইয়াতে 2,250 পদ হয়, আৰু ফুড এছিষ্টেণ্টৰ কাৰণে 2,040 পদ হয়। আৰু ইয়াতে উল্লেখ কৰিছে ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া ওৱান অফ দ্য লাৰ্জেষ্ট পাব্লিক ছেক্টৰ আণ্ডাৰটেকিংছ এনজিঅ'ৰিং দ্য ফুড ছিকিউৰিটি অফ দ্য নেশ্যন ইনভাইট অনলাইন এপ্লিকেশ্যন ফৰ দ্য 5,850 পোষ্ট অফ ফুড ইনস্পেক্টৰ এছিষ্টেণ্ট এণ্ড ক্লাৰ্ক কেটেগৰী ইন ইটছ অফিচ স্প্ৰেড অল অভাৰ দ্য কাণ্ট্ৰি ফ্ৰম এলিজিবল কেণ্ডিডেট হু ফুলফিল দ্য প্ৰেছক্ৰাইব এলিজিবিলিটি ক্ৰাইটেৰিয়া। আৰু যিখিনি আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া হয় তাৰ নিৰ্দিষ্ট ভিত্তিত আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু লগতে অল অভাৰ ইণ্ডিয়াৰ কাৰণে পোষ্ট হয়। বলকচোন তেতিয়াহ'লে আলোচনা কৰোঁ এই বৃহৎ পোষ্টকেইটাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কি বিচাৰিছে। ফাৰ্ষ্ট আপোনালোকে ইয়াতে উল্লেখ কৰিছে যে ইয়াৰ এই পদকেইটাৰ কাৰণে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াকেইটা হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি, ফুড ইনস্পেক্টৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন হ'ব লাগিব, আৰু যদি ক্লাৰ্ক এণ্ড ছেকেণ্ড গ্ৰেডৰ কাৰণে হয় 12th পাছ কৰিব লাগিব, তেতিয়া এই স্কিমটোত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু লগতে ফুড এছিষ্টেণ্টৰ কাৰণে আপোনালোকে 12th পাছ হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বহুত ভাল খবৰ, আমাৰ অসমৰ যিমান যিসকল 12th পাছ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব, আৰু গ্ৰেজুৱেশ্যন থকা হ'লে এপ্লাই কৰিব পাৰিব। আৰু এতিয়া আপোনালোকৰ আবেদনৰ ডেটটো উল্লেখ কৰি দিওঁ, আৰু আপোনালোকক মই জনাইছিলোঁ যেতিয়া সকলোতকৈ আগতীয়াকৈ আপোনালোকক মই জনাম যেতিয়া ডেটটো আহিব, আৰু এটা মই ডেট আপোনালোকৰ মাজত দিছিলোঁ, আৰু ইতিমধ্যে এতিয়া ডেটটো আপোনালোকৰ মাজত এপ্লাই কৰি দিলে। আৰু হাউ টু এপ্লাই, আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব সকলো ভিডিঅ' দিয়া আছে, আপোনালোকে ফুড FCI ৰিকুৱাৰমেণ্টটো চাব পাৰিব গৈ ভাৰতীয় খাদ্য নিগমত। ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ 23/8/2022 পৰা অনলাইন ডেট ষ্টাৰ্ট হ'ব, অনলাইন কৰিব পাৰিব, অৰ্থাৎ 23 আগষ্টৰ পৰা আপোনালোকে নিশ্চিতৰূপে এপ্লাই আৰম্ভ হ'ব অফিচিয়েল এডভাৰ্টাইজমেণ্টত উল্লেখ কৰিছে। আৰু 25/9/2022লৈকে আপোনালোকৰ লাষ্ট ডেটটো থাকিব, অৰ্থাৎ আপোনালোকৰ মই যিটো উল্লেখ কৰিছিলোঁ যে আপোনালোকৰ যেতিয়া আপোনালোকৰ সকলোখিনি আহিব সকলো পাই যাব। আৰু কেইটামান কথা কওঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক, আৰু লগতে যিখিনি এপ্লাই ষ্টাৰ্ট ডেট হয় আপোনালোকৰ যেতিয়া আকৌ পুনৰ আৰম্ভ হৈ যাব তেতিয়াৰ পৰা জনাই দিম, আকৌ ভিডিঅ' এটা বনাম। আৰু এতিয়া 23/8/2022 বুলি অফিচিয়েল এডভাৰ্টাইজমেণ্টত উল্লেখ কৰিলে, আৰু আপোনালোকে নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব 23/8/2022। আৰু যিহেতু জানে আপোনালোকে 18 বছৰৰ পৰা এজ লিমিটটো উল্লেখ কৰিছে ইয়াত, আৰু ইয়াতে 25/9/2022লৈকে লাষ্ট ডেট হয়। আৰু এটা কথা ইয়াতে উল্লেখ কৰিছিল যে 5,850 পদৰ কাৰণে নৱেম্বৰ আগত চাকৰি হ'ব, কাৰণ আপোনালোকৰ আগষ্টত যিহেতু অনলাইন ষ্টাৰ্ট হ'ব, আৰু ইয়াতে এক্সাম ডেটো আপোনালোকৰ মাজত সকলোখিনি মুকলি কৰি দিব, আৰু ইয়াতে আপোনালোকৰ অনলাইন ডেটটো ষ্টাৰ্ট যিটো ৰিলিজ ডেট হয় উল্লেখ কৰিয়ে দিলে। আৰু নৱেম্বৰ আগত আপোনালোকে নিশ্চিতৰূপে যদি ভাল ধৰণে প্ৰিপেয়াৰেশ্যন কৰে নিশ্চিতৰূপে ইয়াত ছিলেক্ট হ'ব পাৰিব। তো সকলোতকৈ আগতীয়াকৈ আপোনালোকৰ মাজত জনাই দিলোঁ। তো ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু লগতে লাইক এটা কৰিব, কাৰণ আপোনালোকৰ বাবে ভিডিঅ' বনাওঁ, আপোনালোকে লাইক কৰি কমেণ্ট কৰিব। আৰু যিহেতু আপোনালোকৰ যিখিনি অনলাইন এপ্লিকেশ্যনৰ ফিজ হয় উল্লেখ কৰা আছে আগৰ ভাৰতীয় খাদ্য নিগমৰ পদকেইটাৰ কাৰণে আপোনালোকক কি কি লাগিব সকলো উল্লেখ কৰা আছে, আৰু বৃহৎ পদ হয়, আপোনালোকে বহুতে কমেণ্ট কৰাৰ কাৰণে আগতীয়াকৈ আপোনালোকৰ ডেটটো দি দিলোঁ, আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টতে আপোনালোকৰ ডেটটো প্ৰকাশ কৰিলে কাৰণে সকলোখিনি ডিটেইলছত বুজাই দিলোঁ। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নিশ্চিতৰূপে ভিডিঅ'টো লাইক কৰিব।